বিপদ মুকলি আকাশৰ তললৈ আহিল ছাত্র মুক্তি সংগ্রাম সমিতিৰ কাৰ্যকৰী সভাপতি মানস কোৱৰ মুকলি আকাশৰ তললৈ অহাৰ পাছতে একৰাকী কয়েদিয়ে কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত চলি থকা অচলাৱস্থাৰ যি কথা পত্ৰ আকাৰে প্ৰকাশ কৰিছিল সেইখিনি কথা সত্য হিচাপে প্ৰমাণ কৰিলে মানস কোৱৰে লগতে ৰাজ্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক লৰা ৰজা আখ্যা দিলে কোৱৰে কা আন্দোলন পুনৰ আৰম্ভ হোৱাৰ হুংকাৰ দিলে কৃষক নেতাগৰাকীয়ে আমাৰ সৈতে লাইভত থাকিব মানস কোৱৰ কিছু খবৰ পাছতে লগতে বিজেপিৰ মুখপাত্ৰ হেমন্ত কলিতাও আমাৰ সৈতে লাইভত থাকিব কিন্তু তাৰ পূৰ্বে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰ চৰাত আচলতে এই কোভিড 19ৰ ভয়ংকৰ অৱস্থাৰ মাজতো কি চলি আছে সেইখিনি তথ্য আমি এক বিশেষ ৰিপৰ্ট যোগেৰে আগবঢ়াই লৈছো কৰোনাৰ হটস্পট হৈ পৰিছে কেন্দ্ৰীয় কাৰাগাৰ কেন্দ্ৰীয় কাৰাগাৰক 5 জুনত প্ৰথমবাৰৰ বাবে কৰা হৈছিল কনটেইনমেণ্ট জোন পুনৰ ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাত কেন্দ্ৰীয় কাৰাগাৰখন দ্বিতীয়বাৰৰ বাবে কনটেইনমেণ্ট জোন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে কিন্তু ইয়াৰ মাজতেই উন্মোচন হৈছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ এক ভয়ংকৰ তথ্য এজন কৰোনাত আক্ৰান্ত কয়েদীৰ এখন চিঠিয়ে উন্মোচিত কৰিছে কেন্দ্ৰীয় কাৰাগাৰৰ বন্ধ কোঠাৰ ভয়ংকৰ ঘটনা যোৱা নিশা কেন্দ্ৰীয় কাৰাগাৰৰ পৰা কোভিড 19ত আক্ৰান্ত 39 জন লোকক বাছযোগে হস্পিটেললৈ নিয়াৰ সময়তেই সাংবাদিকক উদ্দেশ্যি এখন চিঠি দলিয়াই দি যায় দুদুল দাস নামৰ এজন কয়েদীয়ে এই চিঠিখনে হতভম্ব কৰি তুলিছে সচেতন লোকসকলক চিঠিত কয়েদীজনে উল্লেখ কৰিছে বহু ভয়ংকৰ অভিযোগ চিঠিখনত কয়েদীজনে লিখিছে জেলৰ ভিতৰত 95% কোভিড 19 হৈছে এতিয়ালৈকে টেষ্ট কৰা নাই সকলোৰে তেওঁলোকক বিগত 40 ঘণ্টাৰ পৰা টেষ্ট কৰি পজিটিভ অহাৰ পিছত পেলাই থৈছিল কোনো ট্ৰিটমেণ্ট আৰু ডায়েট দিয়া নাই আনকি জেল কৰ্তৃপক্ষই একো নাজানো বুলিহে উল্লেখ কৰিছে কেন্দ্ৰীয় কাৰাগাৰত আবদ্ধ হৈ থকা কয়দীৰ এখন চিঠিয়ে এতিয়া সমগ্ৰ অসমতে কোপাই তুলিছে সেই চিঠিখনত আছে বহু ভয়ংকৰ তথ্য সেই চিঠিখনত উল্লেখ আছে কেইবাটাও কেন্দ্ৰীয় কাৰাগাৰ কৰ্তৃপক্ষৰ হেমাহি তথা বিসম্বাদৰ কথা উল্লেখ কৰিছে পোনে পোনে যে চিঠিখনত উল্লেখ কৰিছে যিসকল কয়দী আছে কয়দীসকলক মৃত্যুৰ সৈতে খেলা কৰা হৈছে য'ত 2 ফুট দূৰত্ব নাথাকে তেনেদৰে ৰখা হয় কয়দীসকলক তাৰ বিপৰীতে একেটা কথাতে ৰখা হয় 50 জনকৈ লোক চিঠিখনত লগতে উল্লেখ কৰা আছে প্লিজ ছেভ আছ উই আৰ অলছ' হিউমেন বিং কয়েদীৰ এই চিঠিখনে এতিয়া সৃষ্টি কৰিছে ব্যাপক চাঞ্চল্য মুক্ত মনে জেললৈ বহু লোক অহা যোৱা কৰি আছে বুলিও অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে গুৱাহাটীত ভয়ানকভাৱে কৰোণা সংক্ৰমণ হৈছে এই মুহূৰ্তত কেন্দ্ৰীয় কাৰাগাৰ যদিও আবদ্ধ এলেকা হিচাপত ঘোষণা কৰিছে তথাপিতো আপোনালোকে চাওক ভিতৰৰ পৰা এই মুহূৰ্ততো চাইকেল লৈ মানুহ বাহিৰলৈ ওলাই আহি আছে ইয়াৰ পৰা যথেষ্ট ধৰণে গণ সংক্ৰমণ হোৱাৰ আশংকা আছে আমি স্থানীয় বাসিন্দাসকলে ভয়ানকভাৱে ভয় খাই আছোঁ বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আমাৰ সৈতে বৰ্তমান লাইভত আছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ পৰা আজি মুকলি হোৱা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰী সভাপতি মানস কোৱৰ স্বাগতম জনাইছোঁ মানস কোৱৰ আপোনাক লগতে আমাৰ সৈতে লাইভত আছে ভাৰতীয় জনতা পাৰ্টিৰ মুখপাত্ৰ হেমন্ত কলিতা হেমন্ত কলিতা ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ মানস কোৱৰ প্ৰথমে মোৰ প্ৰশ্নটো হৈছে বহুকেইটা প্ৰশ্ন আছে কিন্তু কেন্দ্ৰীয় কাৰাগাৰৰ প্ৰশ্নটো আৰম্ভণিতে মই সুধি লৈছোঁ চিঠিখনত যিখিনি কথা এগৰাকী কয়েদীয়ে উল্লেখ কৰিছে এই কথাখিনি 100% সত্য হয়নে আপুনি নিজে কেন্দ্ৰীয় কাৰাগাৰত থাকি আহিছে আপোনাৰ কি মত হয় হয় 100% সত্য কথা কেন্দ্ৰীয় কাৰাগাৰখন বধ্যভূমিলৈ ৰূপান্তৰিত কৰিছে মানুহৰ কোনো তাতে অধিকাৰ নাই মানুহক হত্যা কৰিবলৈ আচলতে সেই কাৰাগাৰখন কৰা হৈছে 1000 কয়দী আৰু সাজুতিৰ ভিতৰত মাত্ৰ 200 জন কয়দী সাজুতিৰ কোভিড টেষ্ট কৰা হৈছে তাৰে 120 জনৰ কোভিড পজিটিভ আহিছে তাৰোপৰি কাৰাগাৰৰ খাদ্যৰ মানদণ্ড সম্পূৰ্ণ বেয়া খাদ্য টোটেলি বেয়া কাৰাগাৰৰ চিকিৎসা ব্যৱস্থাৰ কোনো সুব্যৱস্থা নাই কাৰাগাৰৰ ডাক্তৰজনে ৰোগীক হাতেৰে নুচুৱে মুঠৰ ওপৰত
কেন্দ্রীয় কারাগারখন ভালনারেবল কেন্দ্রীয় কারাগারত আর মানুষ থাকিব পড়া অবস্থা নাই সরকারে কোনো গুরুত্ব দিয়া নাই হিমন্ত বিশ্ব শর্মা আর সর্বানন্দ সোনোয়ালে বহুত ডাঙর ডাঙর ডায়লগ মারে অথচ তেওঁলোকে কারাগারত থাকা কয়েদী হাজতি সকলের কারণে কোন ধরনের ব্যবস্থা লওয়া নাই লব পড়া নাই কোভিড সিচুয়েশনে সেইটা প্রমাণ করিলে আজি যিমান সংখ্যক কয়েদী আর হাজতির টেস্ট হব লাগিছিলে কোভিড টেস্ট হব লাগিছিলে কোনো পর্যায়ে হওয়া নাই এতিয়াও প্রায় 800-900 জন কয়েদী হাজতির কোভিড টেস্ট নোহাকেই কারাগারত মূরর বিষত গার বিষত জ্বরত আক্রান্ত হয়ে